সমাজৰ বাবে এক নতুন অহনি সংকেত হৈছে ডিপফেক। ডিপফেকৰ বাবে মূলত জগৰিয়া হৈছে ছ'চিয়েল মিডিয়া প্লেটফৰ্ম আৰু এই ডিপফেকক উৎখাত কৰিবলৈ এতিয়া কঠোৰ হৈ পৰিছে চৰকাৰ। খতৰা উভৰ কে আয়া হে ৱো হে ডিপফেক। জৰুৰত হে কি জলদি সে জলদি ইস পে স্টেপছ লিয়ে যায়। তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ আইন প্ৰণয়ন কৰাৰ কথা উল্লেখ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱে। ই বাকী ডিপফেক্স আজ এক বহুত বড়া সামাজিক খতৰা উভৰ কে আয়া হে। সবনে ইস পৰ সিৰিয়াস রেগুলেশন সিরিয়াস কন্ট্রোল ইসকি স্বীকারতা কো জাহির কিয়া। একদম ক্লিয়রলি নিকল কে আয়া কি হমে চার চিজো পে এক সাথ মিলকে কাম করনা পড়েগা আর জলদি কাম করনা পড়েগা। বৃহস্পতিবার এই কথা ঘোষণা করেছে কেন্দ্রীয় সঞ্চার ইলেকট্রনিক আর আইটি মন্ত্রী অশ্বিনী বৈষ্ণবে, যে ডিপফেক নির্মূল করবলৈ এতিয়া সরকার কঠোর হয়ে পড়েছে আর অতি শীঘ্রে বলবৎ হব এক কঠোর আইন, যার ফলত যিসকল লোকে এই কার্যের সাথে জড়িত হয়ে পড়ব বা ডিপফেক বনাব সেই সকলক তিনি বছরের সশ্রম কারাদণ্ড বিহা হব, লগতে এক লাখ টাকা জরিমানা ভরিব লাগিব সেই দুষ্কৃতিকারী। আগামী কিছু হফতোমে রেগুলেশন কি ড্রাফটিং কো কমপ্লিট করনে কা প্রয়াস কিয়া জায়েগা, জিসসে কি এক বহুত হি হেলদি ওয়ে মে জলদি সে জলদি সোসাইটি কো সোশ্যাল ইনস্টিটিউশনস কো বচানে কে লিয়ে জো কাম করনা হে ও কিয়া জা সকে। শেহতীয়াকৈ ইণ্টাৰনেটত ডিপফেক এক ভয়ংকৰ সমস্যা হৈ দেখা দিছে। কোনো এগৰাকী ব্যক্তিৰ ফটো বা ভিডিঅ' আন এগৰাকী ব্যক্তিৰ সৈতে মিলাই বা লগাই এই কৃত্ৰিম বুদ্ধিমত্তাৰ জৰিয়তে মুহূৰ্ততে তেওঁলোকক আচলতে বিকৃত কৰি তুলিব পাৰে আৰু এতিয়া অতি সহজলভ্য হৈ পৰিছে এয়া ডিপফেক ইণ্টাৰনেটত। সাধারণ নেটিজেনসকল যেদরে ইয়ার শিকার হয়েছে তেদরে দেখবলে পাওয়া গেছে যে বলিউডর তারকাসকলের সমান্তরভাবে ইয়ার শিকার হয়ে পড়েছে প্রধানমন্ত্রী নরেন্দ্র মোদী। প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে উল্লেখ করেছে যে ডিপফেকর বিরুদ্ধে অতি শীঘ্রে কঠোর ব্যবস্থা গ্রহণ করা হব। ডিপফেক সমাজ কে লিয়ে ব্যক্তি কে লিয়ে কিতনা খতরনাক হ্যায় ইসকি গম্ভীরতা কো সমঝতে হুয়ে হামে আগে বড়না হোগা। হাম চাহতে হ্যায় कि AI should reach the people and it must be safe for the society. আৰু প্ৰধানমন্ত্ৰী গৰাকীৰ সেই ঘোষণাৰ পিছতে এতিয়া তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু আইটি বিভাগ এতিয়া কঠোৰ পদক্ষেপ গ্ৰহণ কৰাৰ কথা তেওঁলোকে জানিবলৈ দিছে। প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিছিল যে তেওঁ কেতিয়াও আচলতে গীত গোৱা নাই, কিন্তু প্ৰধানমন্ত্ৰীগৰাকীৰ গীত গাই থকাৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল এনেধৰণৰ কিছুসংখ্যক দুষ্ট প্ৰকৃতিৰ লোকে। দেখিবলৈ পোৱা গৈছে যে দক্ষিণৰ অভিনেত্ৰী ৰশ্মিকা মন্দানাৰ যেতিয়া এটা ভিডিঅ' ভাইৰেল হৈ পৰিছিল তাৰ পিছতেই এই সমগ্ৰ বিষয়টোৱে তোলপাৰ লগাইছিল। সমগ্ৰ ছ'চিয়েল মিডিয়াকে হওক বা বিভিন্ন প্ৰান্তত ইয়াৰ চৰ্চা চলিছিল, যাৰ সমালোচনা কৰিছিল বলিউডৰ বিগ বি অমিতাভ বচ্চনেও। শেহতীয়াকৈ এই বিষয় ক্ষোভত ফাটি পৰিছে শচীন তেণ্ডুলকাৰৰ তনয়া ছাৰা তেণ্ডুলকাৰ। তেওঁৰ আৰু শুভমন গিলৰ যি এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে তাক লৈ এতিয়া ক্ষোভত ফাটি পৰিছে ছাৰা তেণ্ডুলকাৰ। ইয়াৰ পিছতে ছাৰাই তেওঁৰ ইনষ্টাগ্ৰাম ষ্টৰীত লিখিছে, সামাজিক মাধ্যম আমাৰ সকলোৰে বাবে আমাৰ আনন্দ, দুখৰ লগতে দৈনন্দিন কাম কাজ ভাগ বতৰা কৰাৰ এখন সুন্দৰ মঞ্চ, কিন্তু প্ৰযুক্তিৰ অপব্যৱহাৰ দেখি ভয় হৈছে, পৰিস্থিতি খুবেই উদ্বেগজনক, এইবোৰ বিষয়ে প্ৰকৃত সত্যক বিচলিত কৰিছে। ছাৰাই জনালে যে পূৰ্বৰ টুইটাৰ আৰু বৰ্তমানৰ এক্সত ছাৰাৰ নামত চলি আছে ভুৱা একাউণ্ট, অথচ ছাৰাই নিজে এক্সত কেতিয়াও একাউণ্ট খোলাই নাই। এই মন্তব্য তেওঁ ছ'চিয়েল মিডিয়াযোগে প্ৰকাশ কৰিছে। ডিপফেকক লৈ এনেদৰে বহুজনে উদ্বিগ্নতা প্ৰকাশ কৰাৰ পিছতেই এতিয়া বৃহস্পতিবাৰে অশ্বিনী বৈষ্ণৱে কৈছে যে ডিপফেকৰ বিৰুদ্ধে এতিয়া চৰকাৰ একচন মুডত। ইতিমধ্যে ছ'চিয়েল মিডিয়াৰ কোম্পানীসমূহৰ সৈতে বৈঠকত মিলিত হৈছে মন্ত্ৰীগৰাকী আৰু অতি শীঘ্ৰে ছ'চিয়েল মিডিয়াত ডিপফেক বন্ধ কৰাৰ বাবে অতি শীঘ্ৰে এক কঠোৰ নিয়ম বলবৎ হ'ব বুলি ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। ডিপফেক বিশ্বৰ ক'তেই নবনক কিয় বা য'তে নবনক লাগিলে, কিন্তু ভাৰতত সেই ডিপফেক চলাবলৈ বা প্ৰচাৰ কৰিবলৈ হ'লে ভাৰতৰ নিয়ম মানি চলিব লাগিব আৰু এই ক্ষেত্ৰত যথেষ্ট কঠোৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ, আৰু মন্ত্ৰীগৰাকীয়ে সেই কথাও উল্লেখ কৰিছে।